Hello, good afternoon to everybody. কি খবৰ আপোনালোকৰ? দীপাঞ্জলি, good afternoon. Yeah, good afternoon. সব ভালে আছে আশা কৰিছোঁ। ঠিক আছে। তো আজি আমাৰ maths expected paper 24. 24, okay? Okay? তো এতিয়া এটা ইণ্টাৰেষ্টিং কথা হ'ল। ইণ্টাৰেষ্টিং কথা এইটো কি? Hello sir, good afternoon. Yeah, good afternoon Shiba. Yeah. ইণ্টাৰেষ্টিং কথা এইটো হ'ল কি কিছুমানে যোনবিলাক এনচাৰ্ছ দিয়া তোমালোকে কমেণ্ট ছেকশ্যনত সেইবোৰ ভালে তোমালোকে এনচাৰ দিছা গুড ফাষ্ট ছল্ভ কৰিছা এনেকৈ কিছুমান ষ্টুডেণ্ট আছে পৰাগ আছে পল্লৱী আছে দীপাঞ্জলি আছে ঠিক আছে নিকিতা আছে তো সিহঁতে তাৰমানে এনচাৰ্ছ দিয়া তোমালোকে গুড কালি এজন ষ্টুডেণ্টে আমাৰ এইটো অফিচত আহিছে হি ৱাজ পাছিং চামৱেৰ নিয়াৰ বাই ত' এনেকৈ অফিচত আহিলে আহি কিনে ক'লে মোক লগ ধৰিলে ক'লে কি ছাৰ তাৰমানে এতিয়া বেংকত হি জাষ্ট গিভ এ ফিডবেক কৈছে কি বেংকৰ কুৱেশ্যনছবিলাক অল গুড এণ্ড অল সি কৈছে DI ইনক্লুড কৰাৰ কাৰণে ঠিক আছে DI মই ক'লোঁ DI এনেকৈ বেংকত তোমালোকৰ এপেক্স বেংকত অহা চান্সেছ কম থাকে হাউ এভাৰ এটা ষ্টুডেণ্ট আহি পাৰ্চনেলি আহি যদি মোক লগ ধৰি কিনে যদি মোক কৈছে কি ছাৰ DI বস্তুটো কৰাব লাগে ত' আজি কিছুমান কুৱেশ্যনছ DI মই আনিছোঁ ঠিক আছে ডাটা ইণ্টাৰপ্ৰিটেশ্যন সেইবোৰ কুৱেশ্যনছো আমি কৰিম ফাৰ্ষ্ট ঠিক আছে ছেকেণ্ড আৰু এটা কথা কি তোমালোকে বেলেগ বেলেগ এক্সামছৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছা ঠিক আছে কোনোবা টেটৰ কাৰণে কোনোবা ADRE কাৰণে কোনোবা বেলেগ বেলেগ আছাম পুলিচ চামথিং ডিফাৰেণ্ট একদম প্ৰিপেৰেশ্যন কৰি আছা তো এতিয়া যাৰ যাৰ বেচিক্স ক্লিয়াৰ আছে ADRE কৰা ADRE কৰাম বাবু ADRE কৰাম তুমি টেনশ্যন ল'বই নালাগে ADRE কৰাম তুমি টেনশ্যন ল'বই নালাগে তো এতিয়া যাৰ যাৰ বেচিক্স ক্লিয়াৰ আছে তো সিহঁতৰ কাৰণে একো প্ৰব্লেম নাই বেচিক কনচেপ্ট ক্লিয়াৰ আছে কেলকুলেশ্যন বঢ়িয়া আছে ত' দে আৰ ভেৰি গুড বাট কিছুমান ষ্টুডেণ্টৰ অলপমান বেচিক্সখিনি ক্লিয়াৰ নাই বা বেচিক্সখিনি আকৌ ৰিভাইজ কৰিব লাগে তো সেইবোৰ ষ্টুডেণ্টে কি কৰিব পাৰা কি আমাৰ যেনেকৈ এপত ADRE টেট আছাম পুলিচ এইবোৰ কোৰ্চেছ এভেইলেবল আছে তো সেইবোৰ কোৰ্চ তোমালোকে এবাৰ চাব পাৰা ঠিক আছে কোৰ্চেছ তোমালোকে এবাৰ চাব পাৰা অ'কে এতিয়া আৰু এটা কথা কি এপটো ডাউনলোড কৰিলে তাতে ক্লাছেছৰ PDFও পোৱা যায় ঠিক আছে আৰু কিছুমান ফ্ৰী মেটেৰিয়েলছো থাকে সেই ফ্ৰী মেটেৰিয়েলছখিনিও তোমালোকে পাবা ঠিক ত' এইটোৱে মোৰ এটা ইনষ্ট্ৰাকশ্যনছ আছিল দিবৰ কাৰণে তোমালোকক হাউএভাৰ তোমালোকৰ যদি বেলেগ কুৱেৰিও থাকে কি ক'ত আছে কি আছে কেনেকৈ কি বস্তু আছে তোমালোকে অলৱেজ ইউৰ মষ্ট ৱেলকাম টু কল অন দিছ নম্বৰ গিভেন অন দিছ নম্বৰ ঠিক আছে কল অন দিছ নম্বৰ ঠিক আছে ADRE কাৰণে ৰেগুলাৰ ক্লাছ আনিম টেনশ্যন নল'বা ঠিক ত' যেনেকৈ এপেক্স বেংকৰ আমি পেপাৰ নম্বৰ আজি আমাৰ পেপাৰ নম্বৰ 24 হয় ত' দ'জ হু ষ্টুডেণ্ট বহুত ষ্টুডেণ্টক মই দেখিছোঁ যোৱাকালি যোনটো ল'ৰা আহিছিল যাৰ মই কথাটো ক'লোঁ হি ছেড নট টু চে হিজ নেম ইন ফ্ৰণ্ট অফ ইউটিউব লাইভ এণ্ড অল ঠিক আছে মই ক'লোঁ কি অ'কে আই উইল ৰেচপেক্ট ইউৰ প্ৰাইভেচি আই উইল নট চে ইউৰ পিক আপ ইউৰ নেম ত' আফটাৰ দিছ ক্লাছ ৰেকৰ্ডেড ক্লাছখিনি বহুতে চায় ঠিক আছে ৰেকৰ্ড ক্লাছখিনি বহুতে চায় ত' কমেণ্টছো কৰে পাৰ্চনেলি মোক মেছেজো কৰে ত' গুড ভেৰি গুড কিপ ইট আপ ঠিক ত' এতিয়া এক্সপেক্টেড পেপাৰ নম্বৰ 24 আমাৰ চলি আছে ঠিক অলমষ্ট নিয়াৰ এবাউট 400 মান ষ্টুডেণ্টে ডেইলিয়ে চাই থাকে সিমান ত' এতিয়া কথাটো এইটো হ'ল কি ৰিজনিঙৰো আমি ক্লাছটো ষ্টাৰ্ট কৰিব লাগে ৰাইট এতিয়া কালি আৰু পৰহি আমি ৰিজনিং কৰিম দুদিন আমি ৰিজনিং কৰিম মেথছৰখিনি আমি কৰিছোঁ কালি আৰু পৰহি ৰিজনিং আমি ৰাখিম অ'কে মই কৈ দিলোঁ এইখিনিতে ক্লাছত জনাই দিলোঁ ঠিক দিয়া ক্লাছটো ষ্টাৰ্ট কৰোঁ আজি এইটো যোৱাকালি মই হোমৱৰ্ক দিছিলোঁ চাগে বাট হোমৱৰ্ক দিছোঁ হোমৱৰ্কৰ এনচাৰটো কোৱা হাউএভাৰ যদি কোনোবা যদি ছল্ভ কৰা নাই তেতিয়াহ'লে এই কুৱেশ্যনটো ইয়াতে ছল্ভ কৰা এনচাৰটো মোক কমেণ্ট ছেকশ্যনত জনাই দিয়া ঠিক আছে কৰা ছল্ভ কৰা এনচাৰটো মোক কোৱা কিমান আহিব নো চাউণ্ড অহা নাই বোলে
সাউণ্ডটো আহি আছে চাগে, সাউণ্ড আছে ন? কৌশিক, তুমি নিজৰ ছাইডৰ পৰা এবাৰ চাই লোৱা। কৌশল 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 দেৱ, ঠিক আছে, আহি আছে ছাৰ। ইয়াত দীপাঞ্জলি কৈছে আহি আছে, চবৰে আহি আছে। মই ইনফেক্ট নিজৰ মোবাইলত চালোঁ কি চাউণ্ডটোতো আহি আছে। তুমি নিজৰ এণ্ড্ৰইড পিনৰ পৰা এবাৰ চোৱা, মে বি তোমাৰ ভলিউমটো মিউটত আছে, চামথিং কিবা সেনেকুৱা। এবাৰ চাই লোৱা। কৌশল, চাউণ্ড আহি আছে, ক্লিয়াৰ আহি আছে। দিয়া, যোনে যোনে চাই আছা এনচাৰটো কোৱা। ত' এতিয়া চোৱা, ইয়াতে ফাইণ্ড এক্স ওলাব লাগে, আমাৰ এক্সটো ওলাব লাগে। এক্স ওলাই কিনে তাৰপিছত আকৌ এইটো ওলাব লাগে, ভেলুটো এইটো ওলাব লাগে, ৰাইট? এক্স ওলাই কিনে তাতে আমাৰ শেষ নহ'ব, ভেলুটো আমি সেইটো ওলাব লাগে। ত' এতিয়া দিছ ইজ কি? দিছ ইজ 125 ইজ কি? So 125 to key. 125 is 5 cube. 25 is what? 5 square. And this is 5. Okay. So এতিয়া এইটোক মই কেনেকৈ লিখিব পাৰোঁ? চোৱা, কি আছে 125 to the power 1.3 into 25 to the power 1.8 divided by 5 to the power 2.5 is equal to 5 to the power x. So এইটোক মই লিখিব পাৰোঁ কি 5 cube to the power 1.3 into 5 square to the power 5 square to the power 1.8 divided by 5 to the power 2.5. Correct? So এইটো মই লিখিব পাৰোঁ 5 to the power 3.9 into 5 to the power 18 to the 36, 3.6 divided by 5 to the power 2.5 is equal to 5 to the power x, equal to 5 to the power x. So এই দুটা প্লাছ হৈ যাব, প্লাছ হৈ যোৱাৰ লগে লগে কিমান হৈ যাব কোৱা? প্লাছ হৈ গ'লে তোমাৰ হৈ যাব এইটো 75, 7.5 minus 2.5, so that comes up to 5. That comes up to 5. ঠিক আছে, পাৱাৰ যদি মাল্টিপ্লিকেশ্যনত থাকে পাৱাৰটো এড হৈ যায়, আৰু ডিভিজনত থাকিলে পাৱাৰটো মাইনাছ হৈ যায়। ঠিক আছে, চ' এইটোৱে 5 to the power 5 হৈ গ'ল, ইকুৱেল টু 5 to the power x হৈ গ'ল। চ' এক্সৰ ভেলু মই পালোঁ, 5। ঠিক আছে, এক্সৰ ভেলু 5 পাই যোৱাৰ লগে লগে মই এতিয়া 18 into 5 minus 5 কৰিব লাগিব। চ' I can say that 5 into 17 কিমান আহি যাব? 85, right? Option number A for Amingaon, A for Assam will be the right answer. Yes, correct. Shiva, Dipanjali, very good. 85 তোমালোকৰ answer আহিছে। ঠিক আছে, স্যাৰ ADRE আৰু আসাম পুলিচৰ কেতিয়াৰ পৰা ৰেগুলাৰ ক্লাছ হ'ব? চোৱা টোকান মান চোৱা, শিৱাও তুমিও চাই লোৱা, এইবোৰ যে কুৱেশ্যনছ আছে এইবোৰ এনেকুৱা নহয় কি অকল এপেক্স বেংকতে আহিব, বেলেগত নাহে। এইবোৰ যোনবিলাক চাৰ্চ এণ্ড ইণ্ডাইচেছ, ADRE কৈ লোৱা, যিকোনো এক্সাম কৈ লোৱা, তোমালোকে এইবোৰ যদি প্ৰেক্টিছ কৰা, তোমালোকৰ যোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামছ আছে তাৰ অব্দি মই লেভেলৰ প্ৰিপেৰেশ্যনছ কৰাই আছোঁ। ঠিক আছে, এপেক্স বেংকৰো কুৱেশ্যন থাকে, এনেকুৱা টাইপৰে কুৱেশ্যনছ আহিব, ইয়াৰ পৰা বেলেগটো নাহে, ৰাইট? আণ্ডাৰষ্টেণ্ড দ্য লজিক বিহাইণ্ড ডেট, কি যেনেকুৱা টাইপৰ কুৱেশ্যনছ মই কৰাই আছোঁ, এইবোৰ কুৱেশ্যনছ তোমালোকৰ যিকোনো এক্সামত য'ত মেথছ আহে, এইবোৰ কুৱেশ্যনছ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এনেকুৱা টাইপৰ কুৱেশ্যনছ আহিবই। ঠিক আছে, এনেকুৱা নহয় কি ADREত এনেকুৱাই কুৱেশ্যন আহিব, আসাম পুলিচত এইটো কুৱেশ্যন নাহে, এনেকুৱা নহয়। চিলেবাছ মেথছ থাকিব, চিলেবাছ চবতে ছেইমে থাকে, ৰাইট? প্ৰফিট এণ্ড লছ, কম্পাউণ্ড, চিম্পল ইণ্টাৰেষ্ট, মেনচুৰেশ্যন, কিবা কিবি এইবোৰ চবতে থাকে। এনেকুৱা টাইপৰ কুৱেশ্যন চবতে আহিব। দিছ আৰ ইফ ইউ আৰ ষ্টাডি ভেৰি প্ৰপাৰলি, ভেৰি চিৰিয়াছলি, ঠিক আছে, তোমালোকৰ এইবোৰ কুৱেশ্যন এক্সামছ আহিব, এনেকুৱা নহয় কি নাহে। প্ৰিপেৰেশ্যন কৰি যাই থাকা, কোন এক্সামত কেনেকুৱা টাইপৰ কুৱেশ্যন আহে কোনো ক'ব নোৱাৰে, বাট ইফ ইউৰ প্ৰেক্টিছ ইজ ভেৰি গুড এনাফ, তুমি ছল্ভ কৰি ওলাই লৈ যাবা আগপিনে, ৰাইট? দিয়া, এই নেক্সট কুৱেশ্যনটো কৰা।
Sir, compound interest বহুত টান লাগে। Compound interest বহুত টান লাগে। লেভেলটো বেলেগ বেলেগ হয়। লেভেলটো বেলেগ বেলেগ হয়, বাট এনেকুৱাটো নহয় কি এনেকুৱা টাইপৰ কুৱেশ্যনছ নাহে। ইফ ইউ আৰ প্ৰিপেয়াৰিং ফৰ এ হায়াৰ লেভেল তো তোমাৰ इसमें হয়তো লছ একো নাই ন, বুজি যাচিবা। লেভেলটো বেলেগ বেলেগ আহে, বাট লছটো একো নাই। এনেকুৱা টাইপৰ কুৱেশ্যনছ এতিয়া মই ক'ব নোৱাৰো কি ভাই এইটো কুৱেশ্যনটো তোমাৰ এডিআৰিত নাহিব। এডিআৰিত এনেকুৱা চিম্পল প্ৰশ্নই দিব। ইয়াতে লেভেলটো কি দি দিব পাৰে, যদি এডিআৰি যদি মই কওঁ বা আসাম পুলিচত যদি মই কওঁ, ইয়াতে ক'ব কি ইয়াতে তোমাৰ 5 ₹5 আছে, ₹2 আছে, ₹1 আছে, ইয়াৰ গোটেইখিনি পইচা মিলি কিনে ফৰ এক্সাম্পল 80 বনি আছে। তো 5 টকাৰ কেইটা কইন আছে এনেকুৱা সুধি দিব পাৰে চিম্পলকে। বাট ইয়াতে যোনটো অলপ কুৱেশ্যন আনিছো অলপমান মই কেলকুলেটিভ আনিছো, so that তুমি এক্সামত যদি অলপমান যদি কেলকুলেটিভ টাইপ দিও দিয়ে তেতিয়াহ'লে তুমি প্ৰেচাৰটো হেণ্ডেল কৰি ল'ব পাৰিবা এণ্ড তুমি ভয় নোপোৱা তুমি সলভ কৰি লৈ যাব পাৰিবা, বুজিছা। আৰু যাৰ এনে কম্পাউণ্ড ইণ্টাৰেষ্ট চিম্পল ইণ্টাৰেষ্টৰ এইবোৰ অলপমান প্ৰব্লেম চলি আছে, আই এম ফিগাৰিং ইট আউট কেনেকৈ ক্লাছেছ আনিব পাৰোঁ মই, ঠিক আছে। কিবা এটা ফ্ৰিজ টাইপ আনিম, ইউটিউবতে আনিম, ফ্ৰী থাকিব, তোমালোকে তাৰ পৰা ক্লাছখিনি কৰিব পাৰিবা। জাষ্ট গিভ মি চাম টাইম, মই ফিগাৰ আউট কৰি আছোঁ, ঠিক আছে। অ'কে, কম্পাউণ্ড ইণ্টাৰেষ্ট তোমালোকৰ ইজি হৈ যাব, টেনশ্যন ল'ব নালাগে। ইয়াতে কৈছে ₹5, ₹2 and ₹1 is rupees amounting to total of iman, amounting total of iman, the total coins, the number of total coins is 112. তেতিয়াহ'লে মই এইটো ক'ব পাৰোঁ x plus y plus z, because 3 টাইপৰ কইন আছে, so x plus y plus z মই লিখি দিলোঁ, ঠিক আছে, is equal to 112. আৰু তোমালোকৰ এইটো হ'ব কি 5x plus 2y plus z 1z, ঠিক আছে, plus 1z is equal to কিমান হৈ যাব 212, ঠিক আছে। তাৰপিছত কৈছে the number of ₹2 coin is 50 more than the number of 5 coin, হয়নে? 2 টকাৰ is equal to y is equal to 50 more than 5, because ₹5 মই ₹5 মই x বুলি ধৰিছোঁ, ₹2 মই y বুলি ধৰিছোঁ, এণ্ড ₹1 মই z বুলি ধৰিছোঁ। ইমানটা কইন আছে বুলি মই ধৰিছোঁ, ঠিক আছে। এই তিনিটা ইকুৱেশ্যন আহি গ'ল। তেতিয়াহ'লে মই যদি ইয়াতে যদি পুট কৰোঁ তেতিয়াহ'লে কি হৈ যাব 2x plus 50 plus z is equal to কিমান হৈ যাব তোমাৰ 112. So you can say 2x plus z is equal to কিমান হৈ যাব 62 হৈ গ'ল, is equal to 62 হৈ গ'ল, 2x plus z is equal to 62, right? এতিয়া মই কি কৰোঁ, এইটো আৰু এইটো ইকুৱেশ্যন বাকী থাকিল ন, এই দুটা যদি মই সলভ কৰিব লাগে তেতিয়াহ'লে মই ইয়াতে ইনটু 5 কৰি দিওঁ আৰু এই গোটেইটো ইনটু নহ'লে জেডৰ জেগাত পুট কৰি দিওঁ না, জেডৰ জেগাত পুট কৰিলেও হৈ যাব, ইমান কেলকুলেশ্যন কৰাতকৈ যদি মই জেডৰ জেগাতে পুট কৰি দিওঁ তেতিয়াহ'লেতো এনচাৰ ওলাই যাব ন, ৰাইট। চ' নাও এইটোৰ পৰা মই ক'ব পাৰোঁ কি z is equal to 62 minus of 2x, right? চ' এতিয়া কি হ'ব 5x plus 2y is equal to plus কিমান হৈ যাব 62 minus of 2x is equal to 212, correct? So 3x plus 3y 3x plus 2y is equal to কিমান হৈ যাব, এইটো এইপিনে গ'লে মাইনাছ হৈ যাব, তেতিয়াহ'লে 0 15, right? 3x plus 2y is equal to 15. তো এতিয়া এইটো এটা ইকুৱেশ্যন হৈ গ'ল। এই ইকুৱেশ্যনটো যদি মই ধৰোঁ এতিয়া এইটো ইকুৱেশ্যন ধৰোঁ আৰু এইটো ইকুৱেশ্যন ধৰোঁ তেতিয়াহ'লে মই কি কৰিব লাগিব 2 মাল্টিপ্লাই কৰি দিওঁ নেকি, এইটোত 2 মাল্টিপ্লাই কৰি দিওঁ, 2 মাল্টিপ্লাই কৰিলে কি হৈ যাব 2y is equal to 100 plus 2x, right? আৰু ইয়াতে 2y যদি মাল্টিপ্লাই কৰিছোঁ, ঠিক আছে, 2y ভেলু এইটো আহি আছে, তেতিয়াহ'লে ইয়াতেও কৰিব নালাগে ৰ'বা,
2y is equal to 100 multiply 2 কৰিছো ন 2x so 2y ৰ জাগাত মই এই গোটেইখিনি যদি পুট কৰি দিওঁ তেতিয়াহলে কি হৈ যাব 3x right 3x plus 100 plus 2x is equal to 150 so 5x is equal to কিমান হৈ যাব তোমাৰ 50 so তোমাৰ x ৰ ভ্যালু কিমান হৈ যাব x ৰ ভ্যালু আহি যাব তোমাৰ 10 x ৰ ভ্যালু আহি যাব 10 so find the number of rupees 1 coin rupee 1 coin to আমি কি লৈছিলো z লৈছিলো হয়নে rupee 1 coin to আমি z লৈছিলো তো এতিয়া কোনটো ইকুৱেশ্যন পুট কৰিলে আমাৰ z ৰ ভ্যালু আহি যাব কোৱা কোনটো ইকুৱেশ্যন পুট কৰিলে আহি যাব কোৱা এইটো ইকুৱেশ্যনটো পুট কৰিলে আহি যাব এইটো ইকুৱেশ্যন পুট কৰিলে আহি যাব কাৰেক্ট তেতিয়া হলে ইকুৱেশ্যনটো লৈ কিনে মই z is equal to 62 minus of 2 into 10 20 so 62 minus of 20 is equal to 42 so 42 হৈ যোৱাৰ লগে লগে 42 হৈ যোৱাৰ লগে লগে কোনটো এনসাৰ হৈ যাব a for আমিনগাঁও a for অসম will be right answer option a আহিব thank you sir ঠিক আছে okay 42 আহিছে সবৰে এনসাৰ 42 আহিছে yeah very good আহিছে okay chalo now let's move to the next question of the day yeah etu question to tumi solve kora yeah আৰু এইবোৰ যে কোৱেশ্চন যে মই কৰাই আছো এইবোৰ যোনবিলাক 2026 ত যোনবিলাক এক্সামছ হৈছে সেইবোৰ বেচিছতে মই কোৱেশ্চন বিলাক কৰাই আছো ঠিক আছে ষ্টাৰ্টিঙৰ তুমি যদি ক্লাছেছবোৰ চোৱা দে ৱাৰ বেসিকলি বেংক ফোকাসড বেংক এপেক্স বেংকৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছ মই কৰাইছো এতিয়া সেইবোৰ কোৱেশ্চনছ শেষ হ'ব ওলাইছে ন সো এতিয়া এইবোৰ কোৱেশ্চন যোনবিলাক আছে দিজ আৰ অন দ্য লেটেষ্ট পেটাৰ্ণ অফ দ্য কোৱেশ্চনছ দ্যাট আৰ কামিং বাট য়েছ যদি 2026 ত যদি এইবোৰ কোৱেশ্চন যদি আহি আছে সো য়েছ উই ক্যান সে কি এনেকুৱা টাইপৰ কোৱেশ্চনছ আহা বহুত চান্সেছ আছে ইন দ্য আপকামিং এনি এক্সাম এপেক্স বেংক কৰিলো এনি সেন্ট্ৰেল গভৰ্নমেন্ট স্টেট গভৰ্নমেন্ট এক্সাম এনেকুৱা টাইপৰ কোৱেশ্চনছ আহা সম্ভাৱনাটো আছে ওকে দিয়া এটো সলভ কৰা ফাৰ্স্টতে কোৱেশ্চনটো পঢ়া what you understand by the question to বুজি পাইছা তো সোৱা ইয়াতে আনন্দ এজন মানুহ আছে he has 1407 rupees with him he divides among between his two sons আনন্দ এজন মানুহ আছে আনন্দ বুলি এজন মানুহ আছে সেই মানুহজনৰ দুটা ল'ৰা আছে দুটা ল'ৰাৰ নাম কি হৈ গল অনিল হয় আৰু অশোক হয় ঠিক আছে তাৰ তাত 1407 পইচা আছে ঠিক আছে ask them to invest their respective shares at a compound interest rate 10% per annum compounded annually it is observed that Anil invested amounts to the same value after 15 years as Ashok investment does for 16 years তাৰমানে অনিলে 15 ইয়াৰ্ছৰ কাৰণে ইনভেষ্টমেন্ট কৰে আৰু অশোকে 16 ইয়াৰ্ছৰ কাৰণে ইনভেষ্টমেন্ট কৰে ঠিক আছে অনিলৰ তাত x পইচা আছে আৰু অশোকৰ তাত y পইচা আছে তেতিয়া এই x পইচাটো 15 বছৰৰ কাৰণে লগাই আৰু y পইচাটো 16 ইয়াৰ্ছৰ কাৰণে লগাই তেতিয়া হলে যোনটো এমাউন্ট বনে সেই এমাউন্টটো ইকুৱেল হৈ যায় এতিয়া আমি গম পালো x is not equal to y যদি x আৰু y যদি ইকুৱেল হলে হয় যদি সমান পইচা যদি দুটাটা ডিভাইড কৰিলে হেতেন তেতিয়া হলে compound interest rate of interest যদি same থাকে আৰু after 10 years কৰিলো বা 5 years কৰিলো any number of years if the amount is same if the interest is same then after the same year interest to বা amount to same থাকিব but ইয়াতে কৈছে কি amount to same তেতিয়া হয় amount to same হয় but after 15 years and 16 years
ঠিক আছে হাউ মাচ ডিড আনন্দ গিভ টু অশোক অশোকে কিমান পাইছে ঠিক আছে ঠিক আছে এতিয়া ৰেট অফ ইন্টাৰেষ্টটো কিমান ৰেট অফ ইন্টাৰেষ্টটো 10% 10% মই জানো কি 11 10 পৰা 11 হৈ যায় ৰাইট 10% মানে মই জানো কি 10 পৰা 11 হৈ যায় 10 পৰা 11 হৈ যায় ঠিক আছে 10 পৰা 11 হৈ যায় এতিয়া এতিয়া তাৰমানে চোৱা 10 পৰা 11 হৈ গ'ল তাৰমানে 21 এই 21 ৰ ভ্যালু কিমান দিয়া আছে 1407 দিয়া আছে তেতিয়াহ'লে 7321 7201 so 1 ৰ ভ্যালু কিমান হৈ যাব 60 18 67 1 ৰ ভ্যালু হৈ যাব তোমাৰ 67 1 ৰ ভ্যালু তোমাৰ 67 হৈ গ'ল 67 হৈ যোৱাৰ লগে লগে এতিয়া অশোকৰ কথা সুধিছে অশোক কিন্তু তোমাৰ 16 বছৰৰ কাৰণে 16 বছৰৰ কাৰণে সেই পইচাটো ইনভেষ্ট কৰিছে 16 বছৰৰ কাৰণে পইচাটো ইনভেষ্ট কৰিছে হয়নে হা 16 বছৰৰ কাৰণে পইচাটো ইনভেষ্ট কৰিছে তো যদি সি 16 বছৰৰ কাৰণে পইচাটো ইনভেষ্ট কৰিছে আৰু অনিলে 15 বছৰৰ কাৰণে পইচা যদি ইনভেষ্ট কৰিছে তাৰ পিছত যদি ইকুৱেল হৈ আছে এমাউণ্টটো তাৰ মানে মই এইখিনি কথা ক'ব পাৰো কি অশোকৰ তাত কম পইচা আছে এজ কম্পেয়াৰ টু অনিল বুজি পাই আছা অশোকৰ তাত কম পইচা থাকিব তেতিয়াহে সি বেছি বছৰৰ কাৰণে লগালে অনিলৰ সমান আহি পাব বিকজ অনিলৰ তাত বেছি পইচা আছে সি কম বছৰৰ কাৰণে লয় কেনে পইচাটো বেছি পাইছে এতিয়া তুমি নিজে বুঝা তুমি এটা বেংকত গলা মই এটা বেংকত গলো তুমি 50,000 ৰাখিছা ফিক্সড ডিপজিটত ঠিক আছে মই 1 লাখ ৰাখিছো ফিক্সড ডিপজিটত ঠিক এতিয়া তোমাৰ মেচিউৰিটি এমাউণ্টটো মোৰ মেচিউৰিটি এমাউণ্ট হোৱাৰ কাৰণে মোক কম বয়স লাগিব বিকজ মোৰ প্ৰিন্সিপাল এমাউণ্ট 1 লাখ হয় তোমাৰ প্ৰিন্সিপাল এমাউণ্ট 50,000 হয় তুমি বেছি বছৰৰ কাৰণে ৰাখিব লাগিব মই কম বছৰৰ কাৰণে ৰাখিলেও হৈ যাব তো সেইটো কথাতে মই এইটো ক'ব পাৰো কি এই 10 ৰ ভ্যালুটো যোনটো হৈ যাব এইটো 67 ৰ ভ্যালু ইকুৱেল হৈ যাব তাৰ মানে 1 ৰ ভ্যালুটো 67 যদি হয় মই বাস 10 ৰ ভ্যালুটো ওলাব লাগে তো 10 ৰ ভ্যালু হৈ যাব তোমাৰ 670 that is option number D because তাৰ তাত পইচাটো কম আছে সেইকাৰণে বেছি বছৰৰ কাৰণে ৰাখিছে পইচাটো যদি কম থাকে তো দিস ইজ পইচা অনলি এই 10 ৰ ভ্যালুটো কি হৈ যাব 670 হৈ যাব অপশ্যন নম্বৰ ডি will be the right answer this is the simple way this is the shortest way আৰু এক্সামত তোমাক এই 10% সুধিব এই কোৱেশ্চনত যদি এনেকুৱা আহে 10% সুধিব বাস ইয়াৰ্স তোমাৰ ইয়াৰ্সৰ ডিফাৰেন্সও তোমাৰ চোৱা 1 ইয়াৰে থাকিব ইয়াৰৰ ডিফাৰেন্সও তোমাৰ 1 ইয়াৰে থাকিব এনেকুৱা হুবাহু কোৱেশ্চন আহিব যদি আহে ঠিক আছে আৰু এইটো মেথডে লগাবা 10% দিব 10% মানে 10 to 11 আৰু 15 16 নিদি কিনে 12 13 দিব পাৰে বা 13 14 দিব পাৰে এজ যোনটো এজৰ যোনটো গ্যাপ থাকিব সেইটো 1 ইয়াৰে থাকিব so this is the best way that you can solve the question without any headache 10% means 10 to 11 এতিয়া 10 এটোৰ কাৰণে হ'ব যাৰ তাত পইচাটো কম আছে অশোকৰ তাতে সেইকাৰণে 670 হৈ গ'ল যদি অনিলৰ সুধিলে হয় তেতিয়াহ'লে 67 into 11 কৰিব লাগিলে হয় যদি অনিলৰ কথা যদি সুধিলে হয় অনিলৰ তাত কিমান পইচা আছে তো 67 into 11 কৰা 11 কৰিলে কিমান হৈ যাব 7 6 plus 3 13 733 হৈ গ'লে হয় 733 হৈ গ'লে হয় now you can cross check কি স্যাৰ হয়নে নাই এটা ফৰ্মুলা লৈ কিনে ক্ৰছ চেক কৰি ল'লে হ'লে ৰাইট এই কোৱেশ্চন আৰআৰবি গ্ৰুপ ডিত খুব আহে য়েছ আহে মই ক'লো ন এইবোৰ যোনবোৰ কোৱেশ্চনছ আছে এইবোৰ কোৱেশ্চনছ তোমালোকৰ 2026 যোনবিলাক এক্সাম হৈছে সেইবোৰ কোৱেশ্চন ইয়াতে আমি কৰি আছো ঠিক আছে এইবোৰ কোৱেশ্চন যদি বেলেগ বেলেগ জায়গাত যদি আহিছে হাই প্ৰবাবিলিটি হাই চান্সেছ আৰ দেয়াৰ কি তোমালোকৰ এইবোৰ কোৱেশ্চন এপেক্স বেংকতো অহাৰ চান্সেছ থাকিব বেংক হয় ইন্টাৰেষ্টৰ কোৱেশ্চনটো অহাৰ বহুত চান্স আছে এণ্ড দিছ ইজ ওৱান অফ দ্য ট্ৰেণ্ডিং কোৱেশ্চন that is coming মই কোৱা নাই ষ্টুডেণ্টে কৈ আছে কমেণ্ট ছেকশ্যন তোমালোকে নিজে কৈছে ছাৰ এইবোৰ এনেকুৱা কোৱেশ্চন আমি দেখিছো আহিছে কাৰেক্ট সেইকাৰণে মই কৈছো দিছ দ্য ট্ৰেণ্ডিং কোৱেশ্চন that are coming in the examination এইটো কোৱেশ্চন কোনোবা যদি বেছিক লগাই যদি কৰিব যায় ন হৈ গ'ল সি মাথাটো নষ্ট হ'ব টাইমো নষ্ট হ'ব এক্সাম সব যোনবিলাক জানা বস্তু ন সি বেয়া কৰি থৈ আহিব ইয়াতে এনেকুৱা পেটাৰ্ণতে কোৱেশ্চন বনিব পেটাৰ্ণটো এইটোৱে থাকিব 10% দিব যোনটো ইয়াৰ্ডৰ ডিফাৰেন্স হয় সেইটো 1 থাকিব
because যদি বেছি দিয়ে তেতিয়াহ'লে বেছি ক্যালকুলেটিভ হৈ যায়, this is the shortest trick that you can apply. ঠিক আছে, পৰিস্মিতা ঠিক বুজি পালা? Okay, so now let's move to the next question of the day. এইটো question solve কৰা. এইটো question to solve কৰা. Hmm. 16.25 নহ'ব পৰিস্মিতা, 16:25 হ'ব. যদি answer দিছা 16 দিবা ন? So ইয়াতে কৈছে a number when increased by 25% becomes equal to another number which is 20% less than the third number. What is the ratio of the first number to the third number? First number and third number ratio होती है. So first number, second number, third number. A number is increased by 25%. 25% माने किमान? 25% means সকলে জানা হৈ যায় 1/4. सर কেনেকে আহে নাজানো, দেখাই দি আছো চোৱা. 25% means হৈ গ'ল 25/100. so এটো ক্যালকুলেট কৰিলে 1/4 আহে. and বহুত মানুহে এটো মুখস্থ থাকে 25% means 1/4. 1/4 হৈ যোৱাৰ লগে লগে ইনক্ৰিজ কৈছে ন, তো 4 পৰা যদি 1 ইনক্ৰিজ হয় তেতিয়াহলে কি হৈ যাব? 5 হৈ যাব. 4 পৰা 1 যদি ইনক্ৰিজ হয় তেতিয়াহলে তোমাৰ 5 হৈ গ'ল. তাৰপিছত কৈছে is equal to another number which is 20% less than a third number. 20% means কিমান? 20% means হৈ গ'ল তোমাৰ 1/5 is less কৈছে. তো 5 ৰ পৰা কি হৈ যাব? 4 হয়নে? which is less than 20% than the third number. Third number ৰ পৰা less কৈছে ন? থাৰ্ড নম্বৰৰ পৰা যদি লেছ কৈছে তেতিয়াহ'লে is 20% less than the third number. 20% less than the third number. 20% less than the third number. Third number পৰা যদি 1 যদি কমে তেতিয়াহ'লে এটো 4 হৈ থাকিব. হল, এতিয়া আমি ইকুৱেট কৰি লওঁ. ইকুৱেট কেনেকৈ কৰিম? 4 4 16 4 5 20 আৰু 4 5 5 5 25. so 1 a is to b is to c. তিনটা নম্বৰ ৰেশিও পাই গলো. তিনটা নম্বৰ ৰেশিও পাই যোৱাৰ লগে লগে আমাক সুধিছে what is the ratio of the first number to the third number? First number ratio to the third number, that is চৰাইদেউ. চৰাইদেউ আহিছে এনসাৰটো, চৰাইদেউ আহিব কাৰেক্ট. স্যার আপুনি ক্লাস টাইম 2 PM দিছে, ক্লাস কেতিয়া স্টার্ট হল? ক্লাস স্টার্ট হল তোমার 1:30 মান স্টার্ট 1:30 1:44. C for Chicago. okay, yes. দীপাঞ্জলি আনসার দিয়া নাই, পাৰা নাই নেকি তুমি? আচ্ছা, যদি পাৰা নাই কোৱেশ্চনটো বুজিছা কেনেকৈ সলভ কৰিব লাগে, জাস্ট ৰেশিওত তোমালোকে বস্তুটো আনি কিনে সলভ কৰিলে হ'ল. ওকে, ইয়া নেক্সট মুভিং অন টু দ্য নেক্সট কোৱেশ্চন. ইয়া এইটো কোৱেশ্চনটো সলভ কৰা. যোনে যোনে চাই আছা সকলোৱে লাইক কৰিবা সেশনটো এণ্ড কমেণ্ট কৰিবা তোমালোকৰ এনসাৰ্ছবোৰ. ওকে,
তো এনসাৰটো আহিছে তোমালোকৰ ইয়াতে চোৱা ইয়াতে কৈছে কি এ শ্বপকিপাৰ প্ৰফেছাৰ্ছ টু চেল হিজ গুড এট এ 60% লছ 60% লছত সি কৈছে কি মই 60% লছত বিকি আছো ছাৰ আমি এতিয়া দৰদাম কৰোঁ কি নাই 10 টকাত নহ'ব 3 টকাত লাগিব বা 7 টকাত লাগিব বা ধৰিলে 100 টকাত নহয় আলুৰ কেজি 20 টকা নহয় মই 15 টকা দিম দৰদাম কৰোঁ ন এতিয়া সি মানুহজনে শ্বপকিপাৰে কৈছে শ্বপকিপাৰে এইটো কথা কৈছে কি 60% লছত মই অলৰেডি বিকি আছো আপোনাক 60% অলৰেডি মই আপোনাক লছত বিকিয়ে আছো কিন্তু সি কি কৰে তথাপিও 60% লছত বিকি কিনেও সি কি কৰে সি 90% গেইন কৰে ভাবা সেইকাৰণে ইয়াতে এটা ৱৰ্ড ভুল হৈ গ'ল এই ৱৰ্ডটো ইয়াতে বহিব লাগে এই ৱৰ্ডটো ইয়াতে বহিব লাগে এই ৱৰ্ডটো ইয়াতে বহিব লাগে হয় নে নাই কোৱা তো এতিয়া যিজনে শ্বপকিপাৰটো এটা লগাব লাগিছিল কাৰণ এই 60% তলত বিকি কিনেও 60%ৰ লছত বিকি কিনেও সি 90% গেইন কৰি আছে তেতিয়াহ'লে সি কি কৰিছে 60% মিনছ কিমান 60% মিনছ কিমান হৈ যাব তোমাৰ 60% মিনছ 6/10 তোমাৰ হৈ যাব 3/5 হয়নে তাৰমানে 5ৰ পৰা সি 2ত বিকি আছে বিকজ 3 টকাটো সি লছে কৰি আছে 3 টকাটো লছে কৰি আছে তাৰপিছত সি যে 90% যে গেইন কৰি আছে 90% গেইন কেনেকৈ কৰি আছে বিকজ সি যদি বিকিব লাগে 1 কেজি সি অলপমান কমকৈ বিকি আছে সেইটোৱে আমাক সুধিছে কি একচুৱেল ৱেটটো কিমানত বিকিছে এতিয়া তুমি যদি দোকানদাৰো হোৱা লাষ্টত গৈ কিনে তুমি যদি কিবা এটা যদি প্ৰফিট কৰিব লাগে তো তুমি এইটোৱে গেম খেলিব লাগিব সেইকাৰণে শিকাইও আছো চোৱা ডিছঅনেষ্ট নহবা বাৰু বাট এইবোৰ মাৰ্কেটত চলে ঠিক আছে তো চলি থাকে আৰু এইবোৰ উপায় নাই তো 90% গেইন হয় 90% মিনছ কিমান 90% মিনছ কিমান 90% মিনছ ছাৰ 9/10 90% মিনছ 9/10 হয়নে তেতিয়াহ'লে this is the price তাৰপিছত this is x আৰু y because ইয়াতে সি ৱেটৰ গেমটো খেলে আৰু ইয়াতে তোমাৰ প্ৰফিট এণ্ড লছ তো 10ৰ পৰা সি 19 ইনকামো কৰি আছে 10ৰ পৰা 19 ইনকামো কৰি আছে ঠিক আছে এতিয়া কি কৰিম আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ কাৰেক্ট তো 19 5 * 95 আৰু 2 * 10 is 20 তো 5 এৰি কেনচেল কৰিলে 19 5 এৰি কেনচেল কৰিলে 4 ঠিক আছে দিছ ইজ দ্য ৱেট তো এই 19ৰ ভেলুটো 1000 গ্ৰাম হ'ব লাগে 19ৰ ভেলুটো 1000 গ্ৰাম বিকজ হি ইউজেছ 1 কেজি 1 কেজিত এটা দাগা পাল্লা এটা লৈ কেনে সি কাম কৰে তো 19ৰ ভেলু যদি 1000 হয় 4ৰ ভেলুটো কিমান হ'ব বিকজ সি বিক্ৰীটো আছে 4তে ন তো 1 ডিভাইডেড বাই 1000/19 ইনটু 4 ঠিক আছে তো এইটো যদি ক্যালকুলেট কৰা তেতিয়াহ'লে কিমান আহি যাব কোৱা কিমান আহি যাব 21.0 আহিব লাগে 21.0 গ্ৰাম গ্ৰাম আহি যাব ৰাইট অপশ্যন নম্বৰ A for অসম A for আমিনগাঁও will be the right answer A for অসম A for আমিনগাঁও will be the right answer correct চবৰে এইটোৱে আহিছে অপশ্যন A আহিছে গুড আফটাৰনুন পল্লৱী 21.0 210.5 আহিব ৰাইট অপশ্যন নম্বৰ A আহিব ৰাইট ঠিক আছে বুজি পালা এনেকুৱা কোৱেশ্চন এক্সামত আহে ডিছঅনেষ্ট শ্বপকিপাৰৰ ওপৰত য'ত তোমাৰ ৱেটটো ওলাব লাগে ৱেটটো ওলোৱাৰ কাৰণে এইটো ফাৰ্ষ্টতে এই 19টো ইয়াতে মাল্টিপ্লাই কৰি এইখিনিত লিখিবা আৰু 10টো
ইয়াতে মাল্টিপ্লাই কৰি মানে এই নাম্বাৰটো মাল্টিপ্লাই কৰি ইয়াতে লিখিবা ত' ৱেইটটো আহি যাব এণ্ড জাষ্ট ইকুৱেট কৰি ল'লে হৈ গ'ল ইকুৱেট কৰিব লাগিব উইথ 1000 গ্ৰাম বিকজ 1 kg দিয়া থাকে অ'কে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন ৰ'বা এইটো তোমালোকে হোমৱৰ্কত কৰিবা এনেকুৱা টাইপৰ কুৱেশ্যন মই কৰাইছোঁ বহুত কৰাইছোঁ ত' এইটো তোমালোকে হোমৱৰ্কত কৰাবা নেক্সট এটা টাইপ অফ কুৱেশ্যন আমি কৰিম এইটো হ'ল এইটো কুৱেশ্যন দিয়া এইটো কুৱেশ্যন কৰা দিয়া এইটো কুৱেশ্যনটো কৰা দিয়া এইটো কুৱেশ্যনটো কৰা এইটো কুৱেশ্যনটো কৰা এনচাৰটো কি আহিছে তোমালোকৰ এনচাৰটো কি আহিছে তো ইয়াতে কৈছে কি এ বি এ ৰিচাৰ্চ লেবৰেটৰী ইউজেছ 3 কম্পাউণ্ড এ বি চি ইন দ্য কষ্ট ৰেচিঅ' অফ 3:5:7 ঠিক আছে when a fourth compound D is added in the mixture the total cost increase by 40% increase হৈ যায় right if the new ratio becomes A is to B is to C is to D what is the value of X correct এইটোৱে সুধিছে তো এতিয়া 40% increase হৈ যায় right so এইটো মই ক'ব পাৰো কি 3x plus 5x plus 7x divided by 5x কিয় ল'ব লাগে নালাগে x ল'ব না এইটো কাটি আছে এইটো so ইয়াতে তোমাৰ কি হৈ যাব 15 divided by 15 plus x is equal to কিমান হৈ যাব 100 ৰ পৰা তোমাৰ 140 হৈ যায় so ইয়াৰে পৰা মই x ৰ ভ্যালুটো ওলালে হ'ল so this comes up to কিমান 5257 so 105 is equal to 30 plus 2x এইখিনি কাটে যোৱা নাই ঠিক আছে so এপিনে হৈ যাব তোমাৰ 30 plus 2x correct 140 40 পৰা percent বাঢ়ি গ'লে এইটো so 2 নহয় so this is 100 divided by 140 so 2527 right
So 7105 is equal to 75 plus 5x, right? So eto kiman hoy jabo 0 c is equal to 5x. So x or value ahi jabo tumar c, x or value ahi jabo 6, that is option number D. x or value tumar ahi jabo 6, that is option number D. Aise sobore option number D aise, option number D aise, right, right. বুজা নাই বিজয় দেউৰী, বুজিব কি লাগে এইটো তাকো ক্লাছটো ৰিভাইণ্ড কৰি চাই ল'বা। বাট ইয়াতে চোৱা, তাৰমানে ইয়াতে এ বি চি ৰেচিঅ' দিয়া আছে তোমাৰ 3:5:7। ইমানটো যেতিয়া ৰেচিঅ' আছে, যেতিয়া ডি এটা এড কৰি দিয়ে তেতিয়াহ'লে সেই কষ্টৰ ৰেচিঅ'টো তোমাৰ 40% বাঢ়ি যায়। 40% বাঢ়ি যোৱা মানে কি 100ৰ পৰা 140 হৈ যোৱা। ইয়াতে তোমাৰ আগতে কিমান আছিল, আগতে তোমাৰ 15 নাছিল, 7 plus 3 10 plus 5 15, 15 divided by x, এই d টো যেতিয়া মই এড কৰিছো তেতিয়াহ'লে এড কৰাৰ লগে লগে 100ৰ পৰা 140 হৈ আছে। তো ক্যালকুলেশন কৰিছো বাকিখিনি, তো d ৰ ভ্যালু 6 হ'ব। সেইখিনিয়ে ক্লাছটো বেক কৰি কিনে চাই লোৱা অলপমান। বিজয় দেউৰী, ঠিক আছে। দিয়া মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। দিয়া এইটো কুৱেশ্যন মই যোৱাকালি কৰাইছো, এটা তোমালোকে এটা নিজে ট্ৰাই কৰা। যোনে যোনে যোৱাকালি যোনে যোৱাকালি ক্লাছটো মোৰ চাইছে সিহঁতে এইটো কুৱেশ্যন পাৰিব চিয়ৰ শ্বট। দিয়া এইটো কৰা। দিয়া এনসার আহিছে সবৰে? দিয়া পল্লৱী এনসার দিয়া। কেমনো আছো স্যার? বঢ়িয়া, ভালে আছো মই। তুমি ভালে আছা? তো আহা কুৱেশ্যনটো সলভ কৰো। তো ইয়াতে কৈছে by selling an article at 6/15 of its actual selling price, 6/15 দিয়া আছে। 6/15 যদি মই ইয়াতে পার্সেন্টেজ ভ্যালু জানো তেতিয়াহ'লে কিমান হৈ যাব? দিস ইজ 3 2 3 5 হৈ যাব 40%, হয়নে? 40%ত যদি সি বিকে, 40%ত যদি সি বিকে তেতিয়াহ'লে তাৰ কিমান লছ হয়? 28% লছ হয়। তাৰমানে সি 72ত বিকে, আৰু তাৰমানে সি 72ত বিকে, হয়নে? কিন্তু এইটো সুধিছে কি যদি সি 89%ত যদি বিকে তেতিয়াহ'লে প্ৰফিটটো কিমান হ'ব? প্ৰফিটটোৰ কাৰণে আমি লৈ লওঁ, ধৰি লওঁ 100 plus x, বা x ধৰি লওঁ, হ'ব একো নাই। প্ৰফিটটো কিমান হ'ব এইটো ওলাব লাগে, কাৰেক্ট? তো এতিয়া পাৰ্চেন্টেজ কেনচেল গ'ল। তো 44 10 41448 32, কাৰেক্ট? তো এতিয়া কিমান হৈ যাব? গুটি কাটি লোৱা। 2 কাটিলে কিমান হ'ব? 2 5 2 8 9. So x will be how much? X will be how much? 89 into x will be how much? X will be equal to 89 into 9 divided by 5, right? So 9981 8801 divided by 5. So this comes up to 5 6 30 0.2. So 100 পৰা minus কৰিলে কিমান হৈ যাব? 60.2. Option number C will be the right answer. 515 30 56 30 0. हाँ ठीक है सर। तो 60.2 আহিব option number C. Yes, correct. Right, correct. বুজি পাইছা? Right. ঠিক আছে, 100 পৰা minus কৰিলে তোমাৰ 60.2% আহি যাব। কিমান? Profit percentage টো সুধিছে ন?
100 পৰা মাইনাছ এনেও কৰিব লাগিব যদি প্ৰফিটটো সুধিলে তেতিয়াহ'লে আমি ক'লো হয় 160.2 ক'লো হয় ঠিক আছে দিয়া অ'কে নেক্সট দিয়া এইটো কৰা 1 মিনিট দিয়া এইটো কৰা দিয়া এইটো কৰা কিমান আহিব এনসাৰ আজি জয়ন্ত অহা নাই চাৰিশ 40 আহিছে চবৰে 440 আহিছে ঠিক আছে তো ইয়াতে কৈছে কি Kavita buy 2 apples and 5 mangoes Kavita buy 2 apples and 5 mangoes তেতিয়াহ'লে let the apple be x let apple be x and mangoes be y let apple be x and mango be y তেতিয়াহ'লে মই এইটো ক'ব পাৰো কি 2x plus 5y is equal to 239 when the cost of an apple is decreased by 50% and the mango remains the same cost of the apple decreases so 50% decrease hoye 50% decrease hoy jay mane ki 50% means ki 50% means ami janu 1/2 ta mane 2 er pora 1 hoy jabo 1 jodi komi jay already 2 ase so jodi 50% decrease kori diu etale to all x thaki jabo x plus mango price same thake cost of 2 apples and 4 mangoes is this much so 2 এ আহিব আকৌ দুটা এপল কৈছে ঠিক আছে cost of 4 mangoes is equal to 184 so y যদি মই ভ্যালু চাও ডাইৰেক্টলি কিমান আহি যাব 5 this means how much 55 হৈছে cost of 2 apple and 5 mangoes is 239 and the cost of the apple is decreases by 50% x plus 4y so y যদি মই 50 y যদি মই 55 আহে তেতিয়া হলে মই যদি x এর ভ্যালু যদি উলাব লাগে তেতিয়া হলে কিমান হৈ যাব 55 2x plus 55 275 is equal to 239 right so 275 যদি মাইনাস করি তাহলে এটো মাইনাস হয়ে যাব ইয়াতে cost of 1 apple হব লাগে this is cost of 1 apple হব লাগে maybe এই কোশ্চেনটো আজিৰ কাৰণে ক্যান্সেল কৰা মই এইটো কোশ্চেনটো নেক্সট ক্লাছত মই বুজাই দিম ভালকে ঠিক আছে নেক্সট ক্লাছত বুজাম ইয়া নেক্সট কোশ্চেনটো মুভ কৰিছো নেক্সট কোশ্চেনটো আমি DI ত আহি যাওঁ ৰবা DI ইজ ইম্পৰ্টেন্ট DI কোৱা হৈছে ফিডব্যাক দিয়া হৈছে সো এনেকুৱা
দিয়া DI কোৱেশ্চনটো পঢ়া ঠিক আছে ইয়াতে কৈছে কি there are 5 book stores PQRS and T they sell friction and non friction books bar chart দেখা পাই আছে না ভালকে না জুম কৰি দিম দেখা পাইছা এতিয়া bar chartটো ভালকে ঠিক আছে bar chart দেখা পাইছা এনেকুৱা কোৱেশ্চনবোৰ একো বুজি নাপাওঁ আৰু বুজিব কি লাগে আৰে চোৱা বুজাই আছো চোৱা ইয়াতে এটা বাৰ চাৰ্ট দিয়া থাকিব এটা চাৰ্ট এনেকুৱা দিয়া থাকিব ঠিক আছে এই চাৰ্টত কি লিখা আছে চোৱা এই ব্লু কালাৰটো মিনিং হৈছে টোটেল বুকস ফ্ৰিকশন প্লাস নন ফ্ৰিকশন কোৱা আছে না there are 5 book stores PQRS and T পাঁচটা বুক ষ্ট'ৰ আছে they sell friction and non friction book friction book বিকে আৰু non friction bookও ইহঁতে বিকে the bar chart given below shows the total number of books friction non friction books sold each one of them ঠিক আছে and it shows the difference between number of friction non friction books sold by each of stores আচ্ছা তো টোটেল বুকস ইহঁতে ইমান সেল কৰে and friction non frictionৰ ডিফাৰেন্সটো দিয়া আছে কি তোমাৰ ইমানটা বুকস ইহঁতে সেল কৰে right shows the total number of books friction non friction sold by each one of them it also shows the difference between the number of friction non friction ঠিক আছে তো friction and non friction কিতাপ কিমান সেল কৰে p এ 600টা বিক্ৰী কৰে আৰু friction minus non friction কিতাপ p এ কিমান সেল কৰে 200টা সেল কৰে এটা 200 আছে আৰু ইয়াতে বঢ়িয়াকে 600 আছে দেখোন প্ৰবলেম কি আছে একোই নাই এটা যদি মই কিউত চাও কিউত এতিয়া চোৱা কেইটা গ্যাপ আছে 1 2 3 4 5 পাঁচটা গ্যাপ আছে ৰাইট পাঁচটা গ্যাপ আছে আৰু এখৰ ডিফাৰেন্স আছে আৰু পাঁচটাৰ গ্যাপ আছে তাৰ মানে এটা গ্যাপৰ ভ্যালু হল তোমাৰ 20 তেতিয়া হলে এটো কিমান হৈ যাব তোমাৰ 720 এটো হৈ যাব তোমাৰ 720 আৰু এটো কিমান হৈ যাব 220 240 হৈ গল আৰু এটো কিমান হৈ যাব 520 40 560 আৰু r ৰ ভ্যালু কিমান হৈ যাব r ৰ ফ্ৰিকশন মাইনাস নন ফ্ৰিকশন যদি মই চাব যাওঁ তেতিয়া হলে এটো হৈ যাব 100 মাইনাস 20 80 হৈ গল এটো মই যদি চাব যাওঁ s ৰ ফ্ৰিকশন প্লাস নন ফ্ৰিকশন কিমান হৈ যাব তোমাৰ এটো হৈ যাব 640 আৰু এটো কিমান হৈ যাব তোমাৰ এটো কিমান হৈ যাব 20 40 60 20 40 60 তো 160 হৈ গল ঠিক আছে আৰু এতিয়া টিৰ তোমাৰ টোটাল বুক ফ্ৰিকশন প্লাস নন ফ্ৰিকশন টিৰ কিমান দিয়া হ'ব এটো 480 আৰু টিৰ ফ্ৰিকশন মাইনাস নন ফ্ৰিকশন কিমান দিয়া হ'ব এটো তোমাৰ দিয়া হ'ব 120 ঠিক আছে তাৰ মানে মই এটো কথা গম পালো কি ফ্ৰিকশন প্লাস নন ফ্ৰিকশনৰ দিয়া আছে ফ্ৰিকশন মাইনাস নন ফ্ৰিকশন দিয়া আছে তো ফ্ৰিকশন আৰু নন ফ্ৰিকশনৰ মই উলাব লাগিব ঠিক আছে তো মই ইচ এন্ড এভৰি ষ্টৰৰ পি ফ্ৰিকশন প্লাস নন ফ্ৰিকশন দিয়া আছে ৰাইট আৰু ফ্ৰিকশন মাইনাস নন ফ্ৰিকশনৰ ভ্যালু দিয়া আছে এনেকে কিউৰো দিয়া আছে আৰ ৰ দিয়া আছে এছ ৰ দিয়া আছে টিৰ দিয়া আছে রাইট তো মই এটা যদি টেবিল বনাই লওঁ রাইট ইয়াতে স্টোৰ লিখি লওঁ স্টোৰ দিস ইজ পি দিস ইজ কিউ দিস ইজ আৰ দিস ইজ এস এন্ড দিস ইজ টি স্টোৰ লিখা আছে ইয়াতে ফ্ৰিকশন প্লাস নন ফ্ৰিকশন দুটা কিতাপ আছে ইয়াতে ফ্ৰিকশন মাইনাস নন ফ্ৰিকশন ইয়াতে দিয়া আছে তো ইয়াৰ পৰা মই তোমাৰ ফ্ৰিকশন আৰু নন ফ্ৰিকশনৰ ভ্যালু উলাই লব পাৰিম নে নোৱাৰিম তো পি যদি মই কথা যদি কওঁ পি ফ্ৰিকশন প্লাস নন ফ্ৰিকশন কিমান দিয়া আছে পি ফ্ৰিকশন প্লাস নন ফ্ৰিকশন মাইনাস আচ্ছা 600 আৰু 200 দিয়া আছে হয়নে 600 আৰু 200 দিয়া আছে 600 আৰু 200 দিয়া আছে তো যদি মই অকল যদি ফ্ৰিকশনটো উলাব লাগে তেতিয়ালে কি কৰিম 600 প্লাস 200 800 ডিভাইড বাই 2 400 আৰু যদি মাইনাস কৰো তেতিয়ালে কিমান হৈ যাব 400 ডিভাইড বাই 2 200 নন ফ্ৰিকশন তোমাৰ 200 আহি আছে হয়নে নাই কোৱা ঠিক হেনেকে মই গোটেইখিনি যদি মই লিখি লওঁ তেতিয়া হলে কিউৰ কিমান আছে 470 ৰবা এইটো মই ফটোৱে তুলি লওঁ না বাৰে বাৰে বেক কৰি থাকাতকে
সো কিউৰ কিমান দিয়া আছে তো কিউৰ কিমান দিয়া আছে 720 আৰু এইটো কিমান দিয়া আছে 720 আৰু 240 720 240 তেতিয়াহ'লে এইটো কিমান হৈ যাব তোমাৰ কোৱা আৰৰ কিমান দিয়া আছে 560 আৰু এইটো 80 আৰু তোমাৰ ইয়াতে কিমান দিয়া আছে এছৰ দিয়া আছে 640 160 ৰাইট আৰু এইটো তোমাৰ 480 দিয়া আছে আৰু 120 দিয়া আছে ঠিক আছে তো এতিয়া যদি মই ক্যালকুলেট কৰিব যাওঁ তেতিয়াহ'লে এইটো কিমান হৈ যাব 960 ডিভাইড বাই 2 কৰিলে 40 480 480 তোমাৰ ফ্ৰিকশন হৈ যাব যদি মাইনাস কৰো তেতিয়াহ'লে কিমান হৈ যাব 500 250 হৈ যাব ৰাইট আৰু ইয়াতে যদি প্লাস কৰো তেতিয়াহ'লে কিমান হৈ যাব 640 ডিভাইডেড বাই যদি 2 কৰো 320 হৈ যাব 320 হৈ গ'ল আৰু যদি মাইনাস কৰো তেতিয়াহ'লে কিমান হৈ যাব 08480 480 divided by 2 will be কিমান তোমাৰ হৈ যাব 24 240 ৰাইট আৰু যদি মই এইটো যদি ক্যালকুলেট কৰো 6 + 1 is 7 800 divided by 2 400 ৰাইট আৰু যদি মাইনাস কৰো তেতিয়াহ'লে কিমান আহি যাচ্ছে তোমাৰ কিমান আহি আছে তোমাৰ 08 this is 4 এইটো হৈ যাব তোমাৰ 240 আৰু এইটো যদি মই ক্যালকুলেট কৰো কিমান হৈ যাব তোমাৰ 600 ডিভাইড বাই 2 300 কারেক্ট আৰু যদি মাইনাস কৰো তেতিয়াহ'লে কিমান হৈ যাব 4 মাইনাস এইটো হৈ যাব তোমাৰ 360 হয়নে নহয় 300 হা 360 হলে 180 ঠিক আছে চাৰ্টটো ঠিকে আছে বনাইলা চাৰ্টটো ঠিক বনিছে নে 400 200 480 240 তাৰপিছত আকৌ 240 আহিব 250 কেনেকৈ হ'ল 240 হ'ব না 240 হৈ গ'ল ঠিক আছে বুজি পাই আছা জাস্ট মই চাৰ্টটো বনাই লৈছো ঠিক আছে জাস্ট মই চাৰ্টটো বনাই লৈছো ওকে এতিয়া তোমাৰ কোৱেশ্চনছত আহা এতিয়া কোৱেশ্চনছত কি কৈছে হা তো এতিয়া মোক সুধিছে কি কোৱেশ্চনত সুধিছে কি the number of non friction books sold in store R store Rত তোমাৰ নন ফ্ৰিকশন কিতাপ কিমান ওলাইছে নন ফ্ৰিকশন কিতাপ কিমান আহিছে তোমাক এইটো সুধিছে তো আমি নন ফ্ৰিকশন কিতাপ কিমান পাইছিলো Rত আমি নন ফ্ৰিকশন কিতাপ পাইছিলো Rত নন ফ্ৰিকশন কিতাপ আমি পাইছো 240 তো মাৰ্ক দিম অপশন নম্বৰ এ 240 এনেকে এইবোৰ সলভ কৰিব লাগে বুজিছা এনেকে এইবোৰ সলভ কৰিব লাগে 240 বুজি পালা ঠিক আছে 240 আমাৰ ওলাই গ'ল তো এতিয়া সুধিছে নেক্সট কোৱেশ্চনটো যদি আহা নেক্সট কোৱেশ্চনটো কি সুধিছে নেক্সট কোৱেশ্চনটো সুধিছে কি নেক্সট কোৱেশ্চন সুধিছে in store queue the books of non friction books the ratio of friction books to non friction books এতিয়া আমাৰ store queueত আমাৰ friction আৰু non friction কেইটা আছিল আমি চাৰ্টটোত বনাইছিলো নহয় চাই লওঁ আহা এইটো তো queueত তোমাৰ আছে কিমান friction কিমান আছে queueত friction আছে 480 আৰু non friction কিমানটা আছে তোমাৰ 240 আছে ঠিক আছে এতিয়া কৈছে ফ্ৰিকশন আৰু নন ফ্ৰিকশনৰ ৰেশিও দিয়া আছে x:1 তো ইয়াৰ যদি মই ৰেশিও লওঁ তেতিয়াহ'লে ৰেশিও 2:1 আহি আছে ফ্ৰিকশন ইজ টু নন ফ্ৰিকশনৰ ৰেশিও দিয়া আছে তোমাৰ 2:1 ৰাইট তো এতিয়া চোৱা the value of x কৈছে
x ৰ ভ্যালু কিমান হৈ যাব 2 অপশন নম্বৰ বি ৰাইট অপশন নম্বৰ বি হৈ থাকিল ৰাইট গুড পল্লৱী বুজি পাইছো স্যাৰ গুড ভেৰি গুড ৰাইট x ৰ ভ্যালুটো হৈ গল তোমাৰ 2 এনেকে আমি নেক্সট কোৱেশ্চনটো আহো নেক্সট কোৱেশ্চনটোত কি আছে কৈছে কি how many more friction books were sold by store P S and T together then the non-friction books sold by Q and R together. So friction books সুধিছে friction books sold by store P S and T. So friction books sold P S and T কিমান হৈ যাব So friction book সুধিছে না friction P friction কিমানটা আছে P friction 400 T S and T 400 400 আৰু T 300 400 400 300 400 400 300 400 400 আৰু 300 ঠিক আছে এই চাৰ্টটোৰ পৰা আমি লিখি লৈ গৈ আছো আৰু কৈছে কি Q and R together non friction Q and R together non friction 240 Q and R 240 and 240 so এইটো 240 আৰু এটোও তোমাৰ 240 টা আছে ঠিক আছে এতিয়া সুধিছে how many more friction books were sold এটো কিমান হৈ যাব এড যদি কৰা 7 1100 আৰু এটো কিমান হৈ যাব তোমাৰ 480 সো যদি মাইনাস কৰো তেতিয়া হলে কিমান হৈ যাব তোমাৰ 620 মাইনাস কৰিলে 620 অপশন নম্বৰ সি ডি কিয় হ'ব মাইনাস 480 কৰিবা ন মাইনাস 480 কৰিবা ইয়া 640 কিয় কৰি আছা তোমালোকে 640 কেনেকৈ আহিব ৰবা ফ্ৰিকশন বুক সোল্ড বাই পি এছ এন টি পি 400 এছৰ তোমাৰ 400 টিৰ তোমাৰ হৈ গল 300 কাৰেক্ট কাৰেক্ট এটোৱে আছে পি এছ এন টি ঠিক আছে এতিয়া নন ফ্ৰিকশনৰ কিমান আছে নন ফ্ৰিকশনৰ সুধিছে তোমাৰ কিউ এণ্ড আৰ কিউ তোমাৰ 240 আৰু তোমাৰ 240 তো এইটো হৈ গল তোমাৰ 480 হয়নে নাই 480 1100 মাইনাস 480 যদি মাইনাস কৰা 620 টো আহিব অপশন সি আহিব আকৌ অপশন সি আহিব 640 নাহিব 620 আহিব ঠিক আছে সো তাৰ পিছত নেক্সট কোৱেশ্চন যদি মই চাও the average number of non friction books sold by per store is assumed to be 5.50 y find y আৰু এটো due to sudden trend change আচ্ছা সো এটা কোৱেশ্চন এই দুটা কোৱেশ্চন তোমালোকে হোমৱৰ্ক কৰিবা বিকজ ক্লাছৰ টাইম মোৰ শেষ হৈ গৈছে I don't have so much of time এটো তোমালোকে এতিয়া মই চাৰ্টটো কৈ দিলো ন এই চাৰ্টটো তোমালোকে চাই লবা এই চাৰ্টটো সলভ কৰিয়ে দিছো এই চাৰ্টটো সলভ কৰি লৈছো এটো স্ক্ৰিনশ্বট ৰাখিলা স্ক্ৰিনশ্বট ৰাখি কিনে এতিয়া এই দুটা কোৱেশ্চন যোন দুটা মই হোমৱৰ্ক দি আছো এই দুটা কোৱেশ্চন তোমালোকে ঘৰত ট্ৰাই কৰিবা দিস কোৱেশ্চন এনসাৰটো মোক কমেন্টত কবা আৰু দিস কোৱেশ্চন তোমালোকে ঘৰত ট্ৰাই কৰিবা এনসাৰটো মোক কমেন্টত জনাবা ঠিক আছে বিআই আহাৰ লগে লগে সব পোৱালি গায়ব হৈ গৈছে সব পোৱালি গায়ব হৈ গৈছে বিআই আহাৰ লগে লগে তিনজনে মাত্ৰ ক্লাছ চাই আছে ইয়া হাউএভাৰ সো আজিৰ কাৰণে মই এইখিনি সামৰিছো তোমালোকে এইটো কৰি লবা যোনকেইটা হোমৱৰ্ক দিছো কৰি লবা ঠিক আছে আজিৰ কাৰণে ক্লাছটো এইখিনিতে সামৰিছো ওকে বাই বাই স্যাৰ এডিআৰি আসাম পুলিচ কেতিয়া ৰেগুলাৰ ক্লাছ হ'ব এইবোৰ হৈ গ'ল এনসাৰটো দিয়ে দিলো ঠিক আছে সো আজিৰ কাৰণে ক্লাছটো মই এইখিনিতে সামৰিছো অহাকালি আকৌ লগ পাম কালি ৰিজনিঙৰ ক্লাছ হ'ব পঢ়িও ৰিজনিঙৰ ক্লাছ হ'ব এপেক্স বেংকৰ ৰিজনিং ক্লাছটো আমি কৰিম ঠিক আছে বাই বাই থ্যাংক ইউ এভৰিবডি